তো আহি তো পালো দেখিছ নাই মানুহ ভিৰ দেখিছ নাই পুৰা ভিৰ হৈ আছে মাজু কিন লব লাগিব মুজু কলকাতা লাইট আইলো এই ৰোডত নোৱাৰি এখন চশমা এযোৰ পিন্ধি লওঁ তো ইয়াতে গাইড খুঁজিব গাইড নিব গাইড লাগে নেকি খুঁজিব পুৰা 270 কৰে মানে 720 টকা আগে গাইড কৰে গাইড নলব নেটত চালিলে হ'ল এনেই বেকাৰ আৰু বস্তুবিলাকৰ ইমান দাম তিনিযোৰ চশমা ল'লো কিমান ল'লে 280 টকা ল'লে তিনিযোৰ চশমাত তো আপোনালোকে চশমা চশমা লাগিব ইমান ৰ'দ নহয় বাপ ৰে বহুত গৰম এতিয়া গৰম দিন আহি লাভ নাই ইয়াতে বহুত গৰম তো আপোনালোকে ঠাণ্ডা দিনতে আহিব আহিলে এইবিলাক বুজিছেনে বহুত গৰম জেগাখিনি ধুনীয়া জেগাটো ভিতৰত যোৱাই নাই এতিয়া বাৰু ইয়াৰ ভিতৰত যাম আৰু টিকেট কৰিব লাগিব এটা টিকেট এই ভিতৰত আছে ইয়াৰ টিকেট কৰিব লাগিব টিকেটবিলাক চাই লওঁ ৰ'ব ভিডিঅ' নকৰোঁ এতিয়া মানুহ ধেৰ যাওঁ কিছুমানে বেয়া হ'ব পাৰে আকৌ টিকেট কৰিলে চাৰিটা অনলাইন কৰিব আপোনালোকে অনলাইন কৰিব পাৰে বাৰু অনলাইন কৰিলে আপোনালোকৰ সোনকালে হ'ব অফলাইন কৰিলে হ'ব তাৰ নিচে নিচে অনলাইন কৰিলে সোনকালে হৈ যাব আপোনালোকে অনলাইন কৰি আহিব পাৰে আমি আজি ভিৰ নাছিলে কাৰণে অফলাইনে কৰিলোঁ চাৰিটা 25 টকাকৈ লৈছে এয়া এণ্ট্ৰি কৰিলোঁ এতিয়া টিকেটটো ক'ৰবাত দেখাব লাগে এতিয়া এণ্ট্ৰি হৈ গ'লোঁ উঠি আছে সৌৰ বাচ্চাই একো বুজি হাৰামিটোৱে চাওক কিমান হ'ব দেখা দিব পাৰিম মই আপোনালোকক পিছফালেও দেখাই দিব পাৰিম চাওক এইখন চাওক ভাংগাৰ নিচিনা লাগিছিল ভাংগাৰ নিচিনা লাগিছিল এই তালৈ যাম বাৰু এতিয়া উঠি পেলাই ৰ'ব ওপৰত গৈ পেলাই চাম ৰ'ব গৈ আছোঁ ৰ'ব ঠাণ্ডা দিনত এইবিলাক গৰম দিনত নাহিবা একে বেণ্ড বাজি যাব নহ'বা ইমান ৰ'দ নহয় দাৰিয়া মানুহ এতিয়া কিবা আছিলে জেল তেল আছিল নেকি হ'ব ইয়াত হেৰি আছে এইফালে যাব পাৰি আহ দি আছে চোৰে এইটো মোবাইলত চোৱা মতেতো এইটো 1400 শতিকাত বনাইছিলে এইটো ইয়াত কিবা সোণ চোন হীৰা চিৰা উঠিছিলে বুলি লিখা আছিল এখন কোনোবা এটা ৰাজকুমাৰ নে কিবা বনাইছিলে বাৰু নামটো পাহৰি গ'লোঁ মই চাইছিলোঁ পাহৰি থাকিলোঁ বহুত কিলা মিলা আছে ইয়াতে এইফালে ঢেৰ আছে ক'ত যাব কিমান চাব চবতে ঘৰে ঘৰ আৰু একোপা কিবা কিবা আছিলে এইগাল নেটত চাই লওঁ ভালকৈ মই পঢ়া নাই বাৰু ইমান খালি চাই জানো আছোঁ 1400 টিকাত বনাইছিলে বুলি ইয়াতে আৰু কলপাৰ্কৰ নিচিনাই এখন আৰু হায়দৰাবাদৰ কিন্তু মহাদেৱ কাটি কাটিহে বনাইছে এইবিলাক শিল কাটি কাটি বনাইছে সেইবোৰ চিমেণ্ট দিয়া নাই কিবা দিছিলে তেতিয়া এইবিলাক চব চোৰবিলাক বহি আছে ইয়াতে গৰমতে বুজি নাপায় যিমান যি গালি দিলে আপুনি যাক যিমান গালি দিব পাৰে চব চব দিব পাৰে কাৰণ এতিয়া একোৱে বুজি নাপায় হাৰামীবিলাকে চোৰৰ বাচ্চাহঁত যিমান গালি দিব পাৰে আপুনি সেইকাৰণে খালী হিন্দীত গালি দিলে বুজি পাব অসমীয়াত আপুনি যিও গালি দিব পাৰে এইবিলাক কিবা লোহা নে কিবা এইবিলাক লোহা নে কিবা শিল এইবিলাক শিলেই চকালে থকা মোৰ নামটো লিখি থৈ গ'লো হয় এইবিলাক ভাঙি গৈছে অলপ চলপ বৰ ডাঙৰ জেগাডালা ক'ত ঘূৰিব ক'ত ঘূৰিব নহে লাগে আপোনাৰ এই গৰমত ঘূৰিবই নোৱাৰি আৰু ইমান গৰম ঘূৰিব মন যোৱা নাই এতিয়া বহি আহি কিনে গৰমতো একেবাৰে যাব নোৱাৰি ইমান দীঘল জেগা ইমান ডাঙৰ জেগা নহয় আপোনালোকে এতিয়া ভাবি নাই গ'ল ঘূৰি গৈ পেলাই এৰিয়াটো কিমান ডাঙৰ ইমান ডাঙৰ এৰিয়া
কিমান ঘুরব আও নেক্সট সেকেন্ড হক পাপা দেখন হল আপনা লোক আচ্ছা কিন্তু এইয়া মানুহে কিবা কিবা আনি খাই থাকে ভাই ঘর মনে আইডিয়া আহিব না ঘন্টা জেগা লাগে নিজ ঘর নিচিনা মজা নাই ফুটি ফাটা চলি থাকে ইয়াতে এইবিলাক কিহৰ গাত এইবিলাক দি কিবা কিবি দি দিছিলে নেকি সিহঁতক ভয় লাগে না ভাঙি যাব বুলি তই বহুত দ আছে ইয়াৰ পৰা পৰিলে মানুহ মৰি থাকিব সেইকাৰণে নুঠো ইয়াত এইখন গোটেই হায়দৰাবাদ চিটি চাওক ওপৰলৈ জানো বলক হায়দৰাবাদ চিটি দেখা পাই যায় গোটেই হায়দৰাবাদ চিটি আমাৰ দেখা পাই যায় কিন্তু আৰু ওপৰত উঠিব পাৰি কিন্তু নুঠো আৰু অকণমান চাওঁ ৰবা আহিছোঁ যদি ওপৰলৈকে উঠিয়ে যাওঁ আৰু আহিছোঁ যদি ওপৰলৈকে উঠিয়ে যাওঁ আৰু ওপৰলৈ আকৌ জংঘল পোৱা যায় যাওঁ ৰখা পালে এইবিলাক লাভ বাৰ্ডছ চোৰৰ বাচ্চাবিলাক লাও যাব পাৰি কিন্তু নাযাওঁ বহুত থকা কৰিছে ইয়াতে মইও ফটো উঠিম বাৰু বেছি ওপৰলৈকে নাযাওঁ এতিয়া আৰু ইয়াতে বিদ্যাছ কথা পাতিব পাৰিব আপুনি কাৰণ আপোনাৰ কথা কোনো আপুনি বুজিয়ে নাপায় ঘণ্টাবিলাকে সি বহুত ওপৰলৈকে যাব পাৰে এই ইমান তাতো আছে কৈছে জুম কৰি চাওক কিন্তু আমি ইমান ওপৰলৈকে নাযাওঁ আৰু ইমান ওপৰত বাৰু ভাল লাগিলে হয় গোটেই বঢ়িয়াকৈ দেখিলোঁ হয় কিন্তু নাই নেক্সট কেতিয়াবা আহিলে ইন ফিউচাৰ তেতিয়া চাম আৰু সেই তাতো আছে চোৱা মানুহ তাতো আছে দেখিলে নহয় গোটেইখিনি দেখাব নোৱাৰিব বহুত ভাগৰ লাগিছে গৰম যে গৰমত হাৰ মানি গ'লে কিন্তু এনেকৈয়ে চাই লওক আৰু আপোনালোকে যিমানখিনি দেখাইছে চাই ল'ব আৰু যাৰ মন আছে সিহঁতে ওপৰত যাব পাৰে বাৰু বহুত ওপৰত যাব পাৰে দেখিছে আমি ইমান ওপৰত নগ'লোঁ আৰু ইয়াতে কম ৰুম আছেনে আগৰ দিনৰ হোষ্টেল এইবিলাক আগৰ দিনৰ হোষ্টেল এইবিলাক এইবিলাক আগৰ দিনৰ কি বা কেনেকুৱা চব শিলৰ দিব নোৱাৰে শিলৰ মস্ত মস্ত টুকুৰা দিব নোৱাৰে চব টাইলছ টাইলছৰ কথা নাপায় আজিকালি এইবিলাক চব হিষ্টৰিকেল প্লেচবিলাক এতিয়া ডেটিং ডেটিং প্লেচ হৈ গৈছে এইবিলাক চব ডেটিং কৰিব বহি থাকে ইয়াতে মতে কৈ দিছোঁ ভিডিঅ'টো কৰিলোঁ বাৰু কিন্তু গৰমৰ কাৰণে ইমান ঘূৰিব নোৱাৰিলোঁ তো যিমানখিনি কৰিছোঁ আপোনালোকে চাই ল'ব লাগিব যদি আপোনালোকে আহে তেতিয়া নেক্সট টাইম আপোনালোকে ভালকৈ চাব মইও আহিম যেতিয়া নেক্সট টাইম আহিম তেতিয়া ভাল কৰিম যদি অহা হয় মই যিমানখিনি ভিডিঅ' কৰিলোঁ সেয়াকে চাব আৰু দেখা এইবিলাক দেখা দিওঁ ভিডিঅ' কৰিলোঁ আৰু এইবিলাক জেইল টাইপৰ চাগে চব মানে মানুহ চানুহ থৈছিলে নেকি কিবা কিবি হৈ থাকিলে দেখাই থাকে না ইয়াত তেতিয়া জেইলেই হ'ব মোৰ জেইল টেইল হ'ব কিবা ইয়াত গৈকাল পিষ্টল কথাটো দিছে চাওক আপোনালোকে দেখা নাই চাগৈ ভালকৈ জুম কৰোঁ দেখি দীঘল দীঘল পিষ্টল চাওক কমচে কম 7 ফুট 8 ফুটমান দীঘল এইবিলাকতো ওপৰ গুলি আছে এইবিলাক পিষ্টলবিলাক আছে চাওক ডাঙৰ ডাঙৰ চাওক দেখিছে কেনে আছে এইয়া চাওক টোপ চোপ এইবিলাক থৈ দিছে এইবিলাক ইমান ডাঙৰ ডাঙৰ ব কেণ্টিনো আছে দেখোন ভিতৰত কৈছে কিন্তু ভিতৰত যে বস্তুবিলাকৰ দাম বেছি হ'ল সেইকাৰণে বাহিৰ আহোঁতে বাহিৰৰ পৰা পানী চানি লৈ আহিব আইচক্ৰীম বাৰু দাম চকবাৰ 10 টকা চকবাৰ 20 টকা লৈছে কিন্তু বাহিৰৰ পৰা আৰু গৈ বহুত গৰম বেয়া বিজনেছ চলাই আছে চোৰৰ বাচ্চাতে কিন্তু চোৰৰ বাচ্চাটো আমি সোনকালে আহিলোঁ এতিয়া চবিটা ঠাণ্ডা পৰিছে যেতিয়া আহিছে এইবিলাক চুটি আমি কৰি আছে কিবা আমি মানুহবিলাক আহি আছে পুৰা আমি গৈ আছোঁ নহা মোৰ জাকতখন এশ আহিছিলোঁ বেলেগ ফিল্ডি গৈছোঁ এতিয়া বেলেগ ফিল্ডি এক্সিট এফিল্ডি আছে থাকিলে বাৰু কিন্তু ইয়াতে যেন তেন কৰি পেলাই অটো পালোঁ আৰু অটো উবেৰত উবেৰটো কৰিব আপোনাৰ এতিয়া অলপ কম দামতে পাই যায় অটো ষ্টৰবিলাক নহ'বা বহুত দাম কথা বহুত পইচা বেছিকৈ লয় এতিয়া 96ৰ হৈ গ'ল 90 মানে অলপ 100 টকা আৰু 100 টকাত আপোনাৰ এতিয়া 4 কিলোমিটাৰ কাৰণে 100 টকা দিব লাগে 4.1 কিলোমিটাৰ বা 4.1 কিলোমিটাৰ কাৰণে
বেলেগ অটোবিলাক গ'লে আপোনালোকে লুটিব। এতিয়া আজি বহুত গৰম, চাব নোৱাৰিম ইমান, যিমানখিনি দেখালে চাই ল'ব আৰু, বেলেগবিলাক চাব গ'লে দেখা নোৱাৰিম।